ৰঙিয়াতো বিহুৰ প্ৰস্তুতি আৰম্ভ। সমাগত লোকসভা নিৰ্বাচনৰ আগে আগে অসমৰ অতিকৈ আপোন ৰঙালী বিহুলৈ মাজত মাথো কেইটামান দিন বাকী। সমগ্ৰ অসমৰ লগতে ৰঙিয়াতো আগশাৰী সাংস্কৃতিক অনুষ্ঠান লোককৃষ্টি কলা কেন্দ্ৰৰ ষষ্ঠ বাৰ্ষিক বিহু কৰ্মশালা আৰম্ভ হৈছে। এই কৰ্মশালাখন 2 এপ্ৰিললৈকে চলিব। এই অনুষ্ঠান মুকলি কৰে সদ অসম শিল্পী সন্থাৰ সভাপতি পংকজ পল্লৱ শৰ্মাই। ৰঙিয়াৰ শ্বহীদ কৃষক ভৱনত অনুষ্ঠিত হোৱা কৰ্মশালাত ঢুলীয়া আৰু নাচনী প্ৰশিক্ষণ চলি আছে। বিভিন্ন প্ৰান্তৰ পৰা আহি এই কৰ্মশালাত ভাগ লোৱা দেখা গৈছে। তোমালোকে কব পাৰিবানে মোক ফুল বিহিবিধৰ নাম যোনটো বিহুত ব্যৱহাৰ প্ৰয়োজন হয়, বিহু নামত ব্যৱহাৰ হোৱা তিনিবিধ ফুল কি কি ফুল আমি মাৰো? প্ৰথম বতৰৰ ফুল বিহু নামৰ বিষয়ে জ্ঞান যিকোনো বতৰ ৰঙিয়াৰ পৰা ছফিকুল আহমেদৰ ৰিপৰ্ট, নিউজ 30 অসম।